হেল্ল' এভৰিৱান, গুড মৰ্ণিং। এনে সকলোৱে আশা কৰোঁ সকলো ভালেই আছে আৰু ময়ো বৰ্তমান ভালেই আছোঁ। আজি ভাবিছোঁ এটা ব্লগ ষ্টাৰ্ট কৰোঁ। সদায়তো মই ৰেচিপিৰ পৰা শ্বেয়াৰ কৰি আছোঁ। ভাবিছোঁ কিন্তু নিজৰ ফেচটো নেদেখুৱাই মই এটা ৰেচিপি আপোনালোকৰ লগত দিওঁ বা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। সেইকাৰণে ভাবিছোঁ ফেচটো দেখুৱাই আপোনালোকৰ লগত অকণমান কথা পাতোঁ আৰু তাৰপিছত মই কি কৰোঁ আজি দেখাবলৈ মই চেষ্টা কৰিম। গতিকে চাই থাকিব শেষলৈকে, গতিকে যিমানেই পাৰোঁ চেষ্টা কৰোঁ আজি দেখাবলৈ মইনো কি কৰোঁ আৰু কেনেকৈ বনাওঁ। গতিকে চাই থাকিব শেষলৈকে ভিডিঅ'টো, তেতিয়াহ'লে মই বাকী কামখিনি কৰোঁগৈ, তেতিয়ালৈ ভিডিঅ'টো চাই থাকিব। এতিয়া মই পাকঘৰলৈ আহিলোঁ আৰু এইফালে মই ভাতৰ পানী বহাই থৈছোঁ। এতিয়া এতিয়া মই ভাত বনাওঁ আৰু মই চব্জিখিনি ৰেডি কৰোঁ, তাৰপিছত লগ কৰিছোঁ। এয়া মই ভাতটো পাতিলোঁ, ভাতটো পাতি থৈছোঁ আৰু আনফালে মই আজি বুটৰ দালি কেইটামান, এয়া বুটৰ দালি কেইটামান লৈছোঁ। আজি বতৰটো বিৰাট ঠাণ্ডা, আপোনালোকৰ ফালে কেনেকুৱা বতৰটো জনাবচোনে? আজি বতৰটো বিৰাটেই ঠাণ্ডা হয়, সেইকাৰণে আজি ইমান বনাবও মন যোৱা নাই। তথাপিও অকণ দালি বুটৰ দালি বনাওঁ আৰু পটল আলু এইবোৰ চব্জি বনাওঁ, সিমানে আৰু। আৰু এটা ডিম আমলেট কৰিব বিচাৰি সিমানে আৰু, আৰু মই বেছি একো নকৰোঁ। আৰু আজি এটা কাম আছে, সেই কামটো মই আপোনালোকক দেখাম, এনেই কৰোঁ, চাই থাকিব। তেতিয়াহ'লে ভিডিঅ'টো মই পাছত যিখিনি যোগাৰ কৰি ল'ম। এতিয়া মই ছোৱালী দেখ, আজি মই বনাব লৈছোঁ এটা আচাৰ, এয়া হৈছে জলফাই। অকণ বগা বগা হৈ গৈছে, একো নাই, তেনেকৈ বেয়া নহয় কাৰণ বতৰটো আজি বেয়া অকণমান দুদিনমান, সেইবাবে দিব পৰা নাছিলোঁ, সেইবাবে বগা হৈছে। এই জলফাই আচাৰ বনাব লৈছোঁ, তাৰ বাবে কি কি সামগ্ৰী লাগে আহকচোন চব। ইয়াতে দিম মই এক চামুচ সৰিয়হ, সৰিয়হ দিছোঁ, সৰিয়হ দিছোঁ আৰু ইয়াতে দিম মই মিঠৈটো দিছোঁ, এই ভালকৈ নোৱাৰি দিম। আৰু গেছটো মই অফ কৰিম, অকণমান ভাজি লৈ যায়টো গৰম হৈ আছিলে, সেয়া ভাজি লৈছোঁ। ইয়াতে দিম কেইটামান কাৰণ জিৰা, এই ভালকৈ নোৱাৰি দিছোঁ আৰু দিম। ইয়াতে ভাজিমান জালুক জিৰা, জালুক জিৰা দিছোঁ, এই ভালকৈ অলপমান এইখিনি সময় ভাজিলে হ'ব, লগ দিয়া মই ভাজি ল'ব। আৰু ইয়াতে দিম মই কেইটামান, ইয়াতে কেইটামান মই চফগুটি দিম, অলপমান কমাই ভাজিলেই হ'ব কাৰণ বেছিকৈ ভাজিলে গোন্ধটো নোলাবগৈ। ইয়াতে মই দিম চফগুটি কেইটামান, অলপ ভালকৈ লৰাই ভাজি ল'ম, লৰাই থাকিব কাৰণে। দি মই নমাই দিলোঁ, ঠাণ্ডা হ'বৰ কাৰণে ৰখাই দিছোঁ। এইখিনি অলপমান ঠাণ্ডা হ'ব লাগিব, তাৰপিছত মই মিক্সিত এইখিনি মাৰি ল'ম। কেৰাহীখন গৰম হৈ আছে, সেইখন কেৰাহীতে মই অলপমান তেল গৰম কৰি ল'ম, তেল গৰম কৰি ল'ম ভালকৈ। এয়া তেলখিনি অকণমান গৰম হৈছে, এতিয়া মই গেছটো অফ কৰি দি অলপ সময়ৰ কাৰণে, আধা ঘণ্টামানৰ কাৰণে ঠাণ্ডা হ'বলৈ দিম। এইখিনি ঠাণ্ডা হৈ গ'ল, এতিয়া মই মিক্সি কাটিটো দি দিছোঁ আৰু এইখিনি মই অলপ গ্ৰাইণ্ড কৰি ল'ম। এইখিনি গুড়া কৰি ল'লোঁ, সেয়া গুড়া কৰিলোঁ, এই ধুনীয়াকৈ গুড়া হৈ গ'ল। এইখিনি তেলটো পাই, এইটো মই ঘিউ টেমা দিছোঁ, ব্যৱহাৰ কৰিছোঁ এইটো, এইটো ঘিউ টেমাতে মই বনাম কাৰণ চৰিয়াটোত বনালে কি হ'ব, গোটেই মচলা আৰু তেলখিনি এনেই বৰবাদ হৈ যায়, সেইকাৰণে মই ইয়াতে বনাম। এইটো তেলটো ইয়াতে ঢালি দিম, তেলটো ইয়াতে ঢালি লৈছোঁ, সেয়া তেলটো দি দিম আৰু ইয়াতে মই মচলাখিনি দি দিম, সেয়া মচলাখিনি দি দিছোঁ। গোটেইখিনি মচলা মই ব্যৱহাৰ কৰিম কাৰণ পৰিমাণটো জোখলৈ মই বনাইছোঁ,
গরম তেল খিনি অকমান কুহুমিয়া তেল গরম হয়েছে ইয়াতে মাৰি দিছো ইয়াতে মই জলফাই খিনি একেলগে ইয়াতে দি দিম ইয়াতে মই দিম নিমখ চুপাটা এই নিমখৰ সৰহকৈ লাগে জলকীয়া জলকীয়া গুড়ি খিনি মই এতিয়া ইয়াত গোটেইখিনি একেলগে দিলোঁ জলকীয়া গুড়িখিনি মই ইয়াত গোটেইটো দি দিম পেকেট জলকীয়া জলাটো হ'লে খাবলৈ বিৰাটেই ভাল লাগে মই গোটেইটো পেকেটে দি দিছোঁ আৰু এতিয়া ইয়াত বাচি থকা যিখিনি মচলা গুড়ি আছে সেইখিনি মই দি দিওঁ সেইটো কাৰণে ইয়াতে দি দিওঁ এনেকৈ খাই টেষ্ট বিৰাট ভাল লাগে আপোনালোকে এনেকৈ বনাই নাই ক'বচোন আৰু ইয়াতে দি মই অকণমান হালধি গুড়ি মই হালধি গুড়ি দি দিছোঁ অকণ যেতিয়া মই ভালকৈ লৈ দিম মই গোটেইখিনি নবনালোঁ সেয়া মই আধা বনাইছোঁ আধা ধৰিছোঁ সেইখিনি অলপ সময় এনেকৈ ঢাকি লগাই থৈ দিওঁ এতিয়া মই আহিছোঁ যিখিনি মই মচলা মাৰি থৈছিলোঁ সেই মচলাকণ মই দিম কোম্পানী নাই কৰিব লাগিব এইখিনি আছে অমৰা আচাৰ হয় এইখিনি ইয়াত মই এইখিনি মচলা গুড়ি মই ইয়াত দি দিম এয়া মচলাখিনি মই ইয়াত দি দিছোঁ গোন্ধটো ইমান ধুনীয়া আহিছে নহয় গোন্ধটো বিৰাট ধুনীয়া আহিছে খাবলৈ বিৰাটেই ভাল হয় টেষ্ট হৈছে পূৰা আচাৰ খাই মই বিৰাটেই ভাল পাওঁ আগফালে গাড়ীখন গৰম হৈছে আৰু মই তেলটো দি দিম আজি চেষ্টা কৰিছোঁ অকণ অকণমান দেখাত লৈ কেনেকুৱা হয় জনাব আজি ভিডিঅ' বনাইছোঁ ফাৰ্ষ্ট ব্লগ দিম গতিকে চাই থাকিব ইয়াৰ পাঁচজন দিলোঁ আদা নহৰু আপোনালোকৰ লগত মই এটা কথা শ্বেয়াৰ কৰিবলগীয়া আছে মই এটা এলোভেৰা খুলি দিছিলোঁ সেইটো হয় এইটো আজি হ'ল দুমাহমান মই মানে ৰাহি এইটো এতিয়ালৈকে ভালকৈ ডাঙৰে হোৱা নাই জনাবচোন আপোনালোকে কি কৰিলে কৰিটো মই উঠাব পাৰিম এলোভেৰা গছ এনেকৈ কৰা নাই আজিলৈকে আপোনালোকে জনাবচোন কি কৰিলে হ'ব কমেণ্ট কৰি এতিয়া মই ৰুমত আহিলোঁ মানে মোৰ ছোৱালীজনীৰ ওচৰতে ভাত পানী বনোৱা হৈ গ'ল আৰু দিবলৈ বাকী আছে এতিয়া মই ছোৱালীৰ লগত অলপ টাইম পাছ কৰোঁ তাৰপাছত আপোনালোকক আকৌ লগ পাম এতিয়া মই ছোৱালী দেখাই দিছোঁ এইজনী এইজনী কুকু কৈ দিয়া কুকু কৈ দিয়া আঠখন লগাই থোৱা আছে ছোৱালী খোৱাব লোৱাৰ কাৰণে আৰু ঠাণ্ডা ঠাণ্ডা লাগিছে বৰ কি কি ফুৰত মাৰি থোৱা আছে যে পোহৰটো কমাই সোমাই কাৰণে ঠাণ্ডা ঠাণ্ডা লাগিছে মই আপোনালোকক ভাত পানী খাই কেতিয়াবা লগ পাই আছোঁ।
Hello everyone. Aku lo palo moi. Bhat pani khai ajri holu aru etia abeli hol by sarasaitaman bajibo hol. Bhat khua samoy hol baru. Kintu moi video kora hoa nasile aru dekhabo noirilu. Tihale aji moi video tu imante samorisu. Aku eta notun video tu punor log pam. Jodi aji video tu sale jodi bhal lagise eta like koribo, comment koribo, channel tu subscribe nokora koi nathakibo. Si মই আপোনালোকক আৰু অন্য ভিডিও দিবলৈ মই কবিতাখন পাম তেতিয়া আজি লৈ ইমানতে আহিছো বাই বাই